নমস্কার, মই প্ৰণীতা সুতে লৈ আহিছো এক চাঞ্চল্যকৰ খবৰ, ৰাষ্ট্ৰীয় পৰ্যায়ৰ চাঞ্চল্যকৰ খবৰ। বাবা ৰামদেৱৰ বিৰুদ্ধে এবাৰ এফআইআৰ দাখিল কৰা হৈছে। উচতনিমূলক মন্তব্য দিছিল তেওঁ, সাম্প্ৰদায়িক মন্তব্য কৰিছিল আৰু তাৰ পাছতেই এফআইআৰ দাখিল কৰা হৈছে যোগগুৰু বাবা ৰামদেৱৰ বিৰুদ্ধে। শেহতীয়াকৈ 2 ফেব্ৰুৱাৰীত ৰাজস্থানৰ বাৰ্মাৰ জিলাত এক সভাত তেওঁ ভাষণ প্ৰসংগত উচতনিমূলক মন্তব্য দিছিল ইছলাম আৰু খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলৰ বিৰুদ্ধে। ইছলাম আৰু খ্ৰীষ্টান ধৰ্মৰ সৈতে তুলনা কৰিছিল তেওঁ হিন্দু ধৰ্মক আৰু ধৰ্মান্তৰকৰণৰ উচতনিমূলক মন্তব্য তেওঁ দিছিল ভাষণ প্ৰসংগত। ইয়াৰ পাছতেই তেওঁৰ বিৰুদ্ধে এফআইআৰ দাখিল কৰা হৈছে। যোগগুৰু বাবা ৰামদেৱ এইবাৰ বিপদত পৰিছে। যোগগুৰু বাবা ৰামদেৱৰ বিৰুদ্ধে এফআইআৰ দাখিল কৰা হৈছে। বাবা ৰামদেৱ এইবাৰ বিপদত পৰিছে। হিন্দুৰ সৈতে ইছলাম আৰু খ্ৰীষ্টানক তুলনামূলক মন্তব্য কৰিছিল বাবা ৰামদেৱে। ধৰ্মান্তৰকৰণৰ তেওঁ চেষ্টা কৰা দেখিবলৈ পোৱা গৈছিল তেওঁৰ ভাষণ প্ৰসংগত। এফআইআৰ ৰুজু কৰা হৈছে এইবাৰ বাবা ৰামদেৱৰ বিৰুদ্ধে। যোগগুৰু বাবা ৰামদেৱ বিভিন্ন সময়ত বিতৰ্কৰ আওতাত সোমাই পৰে। এইবাৰ পুনৰ এক বিতৰ্কৰ আওতাত যোগগুৰুগৰাকী। ইছলাম আৰু খ্ৰীষ্টানৰ বিৰুদ্ধে উচতনিমূলক মন্তব্য দিয়াৰ অভিযোগ আছে তেওঁৰ বিৰুদ্ধে। 2 ফেব্ৰুৱাৰীত ৰাজস্থানৰ বাৰ্মা জিলাত ভাষণ প্ৰসংগত তেওঁ উচতনিমূলক মন্তব্য কৰিছিল বুলি জানিব পৰা গৈছে। ধৰ্মান্তৰকৰণৰ চেষ্টা কৰিছিল। ইয়াৰ বিৰুদ্ধে 5 ফেব্ৰুৱাৰীত গোচৰ ৰুজু কৰা হৈছে। বহুকেইখন এফআইআৰ তেওঁৰ বিৰুদ্ধে দাখিল কৰা হৈছে বুলি জানিব পৰা গৈছে। ইছলাম আৰু খ্ৰীষ্টানৰ ধৰ্মাৱলম্বী লোকসকলে এফআইআৰ দাখিল কৰিছে যোগগুৰু বাবা ৰামদেৱৰ বিৰুদ্ধে। হিন্দুৰ সৈতে ইছলাম আৰু খ্ৰীষ্টান ধৰ্ম তেওঁ তুলনা কৰিছিল, তুলনামূলক মন্তব্য কৰিছিল, ধৰ্মান্তৰকৰণৰ চেষ্টাৰ আভাস পোৱা গৈছিল বাবা ৰামদেৱৰ ভাষণত। তেওঁ হিন্দু ধৰ্মৰ বাবে আকৰ্ষিত কৰিবলৈ চেষ্টা কৰিছিল, ইছলাম ধৰ্ম বেয়া বা খ্ৰীষ্টান ধৰ্ম বেয়া ইত্যাদি মন্তব্য কৰিছিল। খ্ৰীষ্টান ধৰ্ম আৰু ইছলাম ধৰ্মৰ সৈতে হিন্দু ধৰ্মক তুলনা কৰিছিল, ধৰ্মান্তৰকৰণৰ চেষ্টা কৰা দেখিবলৈ পোৱা গৈছিল আৰু ইয়াৰ পাছতেই এফআইআৰ ৰুজু কৰা হৈছে বাবা ৰামদেৱৰ বিৰুদ্ধে। বিভিন্ন সময়ত বাবা ৰামদেৱ বিতৰ্কৰ আওতাত সোমাই পৰে। এইবাৰ পুনৰ এক বিতৰ্কত যোগগুৰু বাবা ৰামদেৱ। ইছলাম আৰু খ্ৰীষ্টান ধৰ্মৰ বিৰুদ্ধে এইবাৰ উচতনিমূলক মন্তব্য দিয়াৰ অভিযোগ যোগগুৰু বাবা ৰামদেৱৰ বিৰুদ্ধে। 2 ফেব্ৰুৱাৰীত ৰাজস্থানৰ বাৰ্মাৰ জিলাত এক বিশেষ অনুষ্ঠান অনুষ্ঠিত হৈছিল। সেই অনুষ্ঠানখনত তেওঁ ভাষণ দি থকা অৱস্থাতে উল্লেখ কৰিছিল যে খ্ৰীষ্টান ধৰ্ম আৰু ইছলাম ধৰ্মত কি কি আসোঁৱাহ আছে, তাৰ তুলনাত হিন্দু ধৰ্ম ভাল, হিন্দু ধৰ্ম ল'ব লাগে, হিন্দু ধৰ্মলৈ ধৰ্মান্তৰকৰণৰ চেষ্টা কৰা দেখিবলৈ পোৱা গৈছিল যোগগুৰু বাবা ৰামদেৱক। আৰু হিন্দুৰ সৈতে ইছলাম খ্ৰীষ্টানৰ যি তুলনামূলক মন্তব্য তেওঁ কৰিছিল তাৰ পাছতে এতিয়া বিভিন্ন ধৰণে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে, মিশ্ৰিত প্ৰতিক্ৰিয়া অব্যাহত আছে। আৰু বাবা ৰামদেৱৰ বিৰুদ্ধে ইয়াৰ পাছতে বহুকেইখন এফআইআৰ দাখিল কৰা হৈছে বুলি জানিব পৰা গৈছে। ইছলাম আৰু খ্ৰীষ্টানৰ বিভিন্ন লোকে তেওঁৰ বিৰুদ্ধে এফআইআৰ দাখিল কৰিছে, এফআইআৰ ৰুজু কৰা হৈছে বাবা ৰামদেৱৰ বিৰুদ্ধে। বিপদত পৰিছে যোগগুৰু বাবা ৰামদেৱ।